আজি বুলি ডিউটি নাই বুলি দুইটা ওলাই গ'লো নুমলুগড় বাবা থানলৈ বুলি, আৰু নুমলুগড় বাবা থানলৈ গৈ পেলাই দুইটাই সেৱা কৰিলোঁ, আৰু সেৱা কৰি পেলাই নুমলুগড় বাবা থানৰ পৰা দুইটা ওলাই আহি পেলাই দেখিলোঁ বাটতে আনাৰসৰ দোকানখন আছিলে, আৰু আনাৰসৰ দোকানখন দেখি পেলাই ই ক'লে বোলে বোলে এটা আনাৰস লৈ যাওঁ বুলি দুইটাই গৈ আনাৰস চাবলৈ গ'লোঁ, আৰু দুইটাই আনাৰস চুজ কৰিলোঁ, ই কৰিলে আনাৰসৰ কেঁচা চুজ, আৰু মই বোলো নাই পকাটো লৈ যাওঁ, পকাটো খাবলৈ ভাল হ'ব, কেঁচাটো বেয়া হ'ব, আৰু ই ক'লে বোলে নাই আজি কেঁচাটো খাইছে, কেঁচাটো লৈ যাওঁ, আৰু আনাৰসৰ যোৰা আছিলে 80 টকা, আৰু আনাৰস এটা আমি গ'লোঁ পকাৰ পৰা 40 টকা দি, আৰু আনাৰসটো লৈ পেলাই দুইটাই ওলাই আহিলোঁ, আৰু তাৰপৰা মোৰ হাতত আছিলে এইটো এটা ঔটেঙা এটা বাটতে পাইছিলোঁ, ঔটেঙাটো লৈ পেলাই গুচি আহিলোঁ, আৰু এতিয়া আনাৰসটো পকাৰ পৰা দিলে, আৰু পকাৰ পৰা আনাৰসটো লৈ পেলাই আমি আহিলোঁ ৰুমলৈ, আৰু ৰুমলৈ আহি পেলাই ৰুমৰ কেইটা ই লাগিব বাঁহৰ বাকৰি গুচৰ নহয়, মইনো কি কৰি মাকফালে বহি পেলাই লোকে লোকে বহি আছোঁ, আৰু আহি পেলাই গুৰুজীয়েও চাইছে এই আনাৰস কাটি নহয় নহয় ইমান ডিজাইন হ'ব লাগে আনাৰস কাটিছে নহয়, আনাৰসে দেখি পাগলা হৈ যাব, আৰু এতিয়া আনাৰসৰ বাকৰি গুচাই হ'ল, তাৰপিছত আনাৰসটো ধুই ল'লে, তাৰপৰা এতিয়া আনাৰসটো কাটিবলৈ গৈছে, আৰু মই মুখৰ আগতে বহি আছোঁ, আৰু ৰখিব পৰা নাই, মোৰ হাতখন বাৰে বাৰে গৈ আছে আনাৰসলৈ, আৰু আনাৰস খাওঁ খাওঁ লাগি আছে, তাৰপিছত ই কি কৰিলে কুটি দিলে, আৰু কুটাৰ পিছত মই বোলো জলকীয়া কেইটামান লৈ আনো, জলকীয়া কেইটাও দিলে, আৰু এতিয়া আনাৰস কুটি আছে, আৰু কুটি পেলাই আনাৰসখিনি হৈ গ'ল, তাৰপৰা হৈ যোৱাৰ পিছত এই আনাৰসখিনি নিমখ চিমখ দি ধুনীয়াকৈ জলকীয়া চলকীয়া সানি পেলাই দিলে, তাৰপৰা খাই চালে এই স্কিন কাৰ লাগিছে বুলি সুধিলোঁ তাক, এই মজা বোলে, তাৰপৰা ময়ো এপিচ কৰিলে ময়ো খাই চালোঁ, একদম মজা লাগিলে, আচলতে আজিলৈ ভিডিঅ'টো ইমানে আছিলে, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।